हेलो दोस्तों, प्लीज सब्सक्राइब এটা সাবস্ক্রাইব করে হ্যালো দোস্ত, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আমি তুন্দা ব্লগ 99 আপোনালোক অকমান সাপোর্ট করিব। বহুত ধরনের ভিডিও আপোনালোক পাই যাব। আপোনালোক আশা করছো দেখিয়া দিলে সকল বস্তু দেখাবলে চেষ্টা করিম আপোনালোক সাপোর্ট। হ্যালো দোস্ত, ওয়েলকাম টু মাই ইউটিউব চ্যানেল মিতুনজে ব্লগ 99। আজ আমি অলরেডি যাবলে ওলাইছো, যেহেতু আমার বিঘাজলে গণেশ পূজা হয়ে আছে, তার সকলকে দেখাবলে চেষ্টা করিম। আর ইয়াত অলরেডি মই আছো, এতিয়া পানবাড়ি পার হয়ে আছো অলরেডি। আর আপোনালোকে চাই থাকো। হ্যালো দোস্ত, যেহেতু অলরেডি সিনেমেটিক শট লই লো আমি, তাহলে মজা লাগিয়ে যাব। হ্যালো দোস্ত, যেহেতু ইয়াতে মানে অহার পিছত মানে এনেকুৱা এটা অনুভৱ হৈ আছে, মানে মই দুর্গা পূজাত ঘূৰি আছো নেকি এনেকুৱাও কণ্ডিশ্যন লাগি গৈছে মোৰ। যেহেতু ইয়াতে চাক ফটো ষ্টেট বনাই দিছে গণেশৰ যি কাইটিং আছে, কাইটিংটো দি পিনে আৰু ওপৰত লিখা আছে শ্ৰী শ্ৰী গণেশ চতুৰ্থ উদযাপন কৰা হৈ আছে। আৰু ইয়াতে লগতে আমি ভিতৰত সোমাই যাম আপোনালোকৰ লগত লৈ। আৰু আপোনালোকৰ চাক মানে কিমান ধুনীয়া মানে হেণ্ডেলটো কৰিছে, আৰু ইয়াতে মই চেণ্ডেলখিনি ৰাখি লওঁ। আৰু এতিয়া ভিতৰত পূৰা ভিউ চাওক আপোনালোকে, কি মজা। বেন পাটিকেইটা অকণমান ৰেষ্ট লৈ আছে, যিহেতু গোটেই দিনটো বজাইছিলে আৰু এতিয়াও বজাই আছেই অলৰেডি, ৰাতিটো আছেই। আৰু চাওক না ইমান ধুনীয়া কাৰ্বাৰ এখন বি দিছে। হেল্ল' দোস্ত, ইয়াতে আহি পিনে আপোনাৰ ফটো উঠিব পাৰিব, যিহেতু মানুহৰ ভিৰ থাকিলে উঠিব নোৱাৰিব, দিনৰ ভাগত আহিলে উঠিব পাৰিব। আৰু লগতে চাওক না ইমান ধুনীয়া মানে সজাইছে না, চাওক না কি ক'ম আৰু, মোৰ ক'বলৈ মানে ভাষা নাই, এনেকুৱা অৱস্থা হৈ গৈছে। আপোনালোকৰ ঘৰৰ ওচৰত থাকিলে আপোনালোকেও আহক চাওক আৰু কিমান ধুনীয়া হৈছে। আৰু ইয়াৰ মানে বহুতেই মানে কি ক'ম মানে আল্টিমেট মানে বনাইছে। আৰু ইয়াতে যজ্ঞ কৰা হ'ব, ইয়াতে আপোনালোকে ৰাতিৰ ভিডিঅ'টো মই দেখাই আছোঁ আপোনালোকক, এইটো দিনৰ ভাগৰ হয় ভিডিঅ'টো। আৰু ৰাতিৰ ভাগৰ ভিডিঅ'টো মই আপোনাক এ টু জেড দেখুৱাবলৈ চেষ্টা কৰিম, আপোনালোকে লাষ্টলৈকে চাই থাকক খালি অনলি। আৰু এতিয়া যলৈকে যদি ছাবস্ক্ৰাইব কৰা নাই, এটা ছাবস্ক্ৰাইব কৰি এটা উৎসাহ দিয়ক আমাক, তেনেহ'লে এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহিব পাৰিম। যিহেতু মই ভিডিঅ'টো অকণমান লেটত মানে দি আছোঁ, কিবা ঘৰৰ প্ৰব্লেম আছিলে মোৰ অকণমান, সেইটো কাৰণে দিবলৈ পৰা নাই ইমান দিন। হেল্ল' দোস্ত, অকণমান আমি সেৱা কৰি পিনে আকৌ আমি গুচি যাম, যিহেতু মোৰ ঘৰত যাব লাগিব। ঘৰত গৈ পিনে আকৌ আমি সন্ধিয়া সময়ত আহিম, মানুহৰ ভিউ চাব না কিমান মানুহ হয়, মানে আচৰিত হৈ যাব আপোনালোকে চালে। আপোনালোকে চাই থাকক না। হেল্ল' দোস্ত, ফাইনেলি আমি প্ৰসাদ লৈছোঁ, প্ৰসাদ লৈ পিনে এতিয়া আমি ঘৰলৈ যাবলৈ ওলাই ফাইনেলি আমি ইয়াৰ পৰা আমি এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ। আৰু যিহেতু আমি অলৰেডি সকলোকে মিঠা পাইছোঁ, ৰাতি বিহু সকলো পাই যাব আপোনালোকে ইয়াৰ মঞ্চত। আৰু এটা পুৰা বেণ্ড পাৰ্টি চাওক না, পুৰা ধুনীয়া বেণ্ড পাৰ্টি আছে ইয়াতে, আৰু চাউণ্ড চেট পুৰা আছে, মজা লাগে। প্ৰসাদ দিছে না, বহুত মজা লাগিছে পিছতে। আৰু আপোনালোকে আহক ইয়াতে ডেঙাজুলিত, যি আমাৰ গামাৰ হল আছে, গামাৰ হলৰ ওচৰতে হয়। আৰু আহক ইয়াত চাওক কিমান ধুনীয়া বিহু। আৰু ঢেকিয়াজুলি যিটো আমাৰ চাই আছে, এখন ঢেকিয়াজুলি শ্ৰী শ্ৰী গণেশ পূজা হৈ আছে, ইয়াতে আপোনালোকে আহিব। আৰু যিহেতু মই অলৰেডি আহিছোঁ আৰু মটৰ ব্লগি সকলো বস্তু মই ইয়াতে যে আপোনালোকে দেখাবলৈ চেষ্টা কৰিম ৰাতি, আৰু আপোনালোকে চাব বুলি অফাৰ ৰাখিছোঁ। আৰু ইয়াতে আপোনালোকে ফটো ষ্টেট বনাই দিছে, ফটো ষ্টেটক ফটো উঠিব পাৰিব। আৰু লগতে মই প্ৰসাদটো লৈ এতিয়া গ্ৰহণ কৰি কিনে আহিম মোৰ ঘৰলৈ। আপোনালোকে আহক ইয়াৰ পৰা বাই বাই দি, এতিয়া আমি যিহেতু দিনৰ ভাগটো শেষ কৰিলোঁ আৰু ৰাতি আমি ৰাতি বিহুটোৱে দেখাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই থাকক লাষ্টলৈকে ভিডিঅ'টো। হেল্ল' দোস্ত, ফাইনেলি আমি ইয়াতে আহি পাইছোঁ আৰু ইয়াতে পুৰা খিচিৰি খীয়াই আছে, খিচিৰি খাবলৈ চেষ্টা কৰিম। আৰু লগতে আমাৰ ইয়াত চাওক কিমান ধুনীয়া লাইটিং কৰিছে, আৰু আমাৰ ইয়াতে মামাহঁতে পুৰা ডিউটি কৰি আছে, বহুত ধুনীয়া ভাল লাগিছে আমাৰ মনটো, আমাৰ কাৰণে বহুতেই আমাৰ ডিউটি কৰি আছে, যাতে কিবা প্ৰব্লেম যাতে কাৰোবাৰ নহয়, সেইটো কাৰণে বহুত বহুত ধন্যবাদ ইয়াতে। আৰু আমাৰ অলপ ভিতৰত যাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই থাকক লাগে। আৰু একেবাৰে বহুত ধুনীয়া মানে আমাৰ ঢেকিয়াজুলিত মানে যিটো দুৰ্গা পূজা যেনেকৈ কমপ্লিট হৈ যায় অলৰেডি, ইয়াৰ সেইধৰণে পূৰা হৈ আছে আমাৰ ইয়াতে। আৰু কি ক'ম আৰু, ইয়াত কোৱাৰ বেছি কোৱাৰ মোৰ মনৰ আৰু ই নাই আৰু কি ক'ম আৰু, বহুতেই ভাল লাগিছে।
Hello, dosto. Jia to yata khichiri khua hoya sa already. Aro ami yata khichiri lom. Okoman khichiri lom kina khai kina ako ghoro lo jablo. Already khichiri khua hoy kosi. Jia ami ghoro jablo ulai sa aro jia khichiri to khai kina bohoti bhala sa kosam sa. Aro ki kom mane. Enko pohat mane puai na niki life bot. Enko lagi sa aro jia to sa samano hal kusa. Pura dam lagi kosi. Aro manu hobo jia to jia lagi. Mera time hoa na jia. Tapi rakti bajia samrai. Hari atta bajia sa matro. Aro ahi manu sakhe. Aru itu kami yang pada bisa di sini kami korlu jam lagi. Sari waktu saya dalam road. Hello, dosto. Belak tamra mazhe sag mo video pura banaya sese. Kyano sag na dekhe dili pura zamla yiko sese. Jee to aji bishorjon hoy be. Jee tamra gorne spuda hoy sile dekhe dili bishorjon hoy. Aro bishorjon ho kolu dosto sag na kiman je bhi lagile mane kobuli korana yalu. Minimum 1 kilometer loe pura line lagi lise. Krishna putra pura pura gada dili lagi pura line. Aro mandir ami pai kosi already ami. Ghoro pura tomtom di aise belak tomtom di. Aro logote sag manuhor মানে গাড়ি এটা মানে লাভ পড়া না এনেকো জাম লাগিছে হ্যালো দোস্ত সাক না কিমান দুনিয়া ডান্স মনি আছে ইয়াত আর মানু হইছে বহুত মানু সারে ডিজে লাইটিং চাইটিং লগাই পিনে গাড়ি টু ইমান দুনিয়া কই খজাছে না আপোনাক সাবো পারবে স্ক্রিন অলরেডি আই যাব আর মানে কি কম মানে সাক না পুরা ভিড় লাগি গল হে আছে গাড়ি খন কিমান দুনিয়া কই খজাছে পাঞ্জাব বডি হয় আর লগতে মিউজিক এটা আছে ডিজে সেট আছে তাত হে সাক লাইটিং চাইটিং পুরা লগাই পিনে আর কি কব আর জুন জুন সাই সাই হেতে মজা গলে কলিস্তন তো ফসাবত যেটা সাক না কি মান দুনিয়া রে ভাগ আছে তন ভক্তি বাবা আর আপন লগে নেক্সট টাইম আইব আর সাব আর দেরা ঠিকই হল যাবে এনেকো ধরনের বহুতই আনলিমিটেড মানে ভিডিও লৈ আহিম আপোনালোকৰ মনোৰঞ্জন দিবলৈ কাৰণে আৰু আশা কৰিছোঁ ভিডিঅ' কেইটা আপোনাৰ ভাল লাগিছে এটা শেয়াৰ মাৰি দিব আপোনাৰ যদি ছাবস্ক্রাইব কৰা আছে অলৰেডি আৰু এটা ছাবস্ক্রাইব মাৰি দিব এনেকো এটা উৎসাহ দি থাকিব নহ'লে আমি আগুৱাই যাব পাৰিম আৰু আপোনালোকৰ কাৰণে মই